দিয়ে জানি থোৱা যে মেঘালয় আৰু মিজোৰাম অ'কে তাৰপিছত ৰিচেণ্টলি আমাৰ ৰিচেণ্টলি এছিয়ান গেমছত এটা গেম এটা হেৰি হয় গেমেজমে স্বীকৃতি পাইছে এছিয়ান গেমছ হ'ব তোমালোকে কোনোবাই জানা নেকি টু থাউজেণ্ড টুৱেণ্টি এছিয়ান গেমছ ক'ত হ'ব মোক চাই মই চাই হলেও তোমালোকে কোনোবাই জনোৱা এতিয়াই জনোৱা চ' ডেট চবৰ কাৰণে হৈ যায় ইয়াত কোন কোন আছে জাপান জাপানত হ'ব ৰাইট ইন জাপান জাপান এটলিষ্ট জাপান তোমালোকে মনটো জাপান টু থাউজেণ্ড টুৱেণ্টি ছিক্স এছিয়ান গেমছ হ'ব গৈ আছে তাত যিটো হয় আমাৰ যিটো য়োগাই কি পাইছে গ্ৰীণ লাইট পাইছে এজ এ ডেমনষ্ট্ৰেটিভ স্পৰ্ট তাৰপিছত তোমালোকে এইবোৰ মাজতে বানপানী চানপানী হৈ গ'ল বহুত হৈ গ'ল কিবা কিবি তোমালোকে অলপমান এটলিষ্ট এইবোৰ গম পাই থ'বা যে ডিজেষ্টাৰ মেনেজমেণ্টৰ কাৰণে যিখিনি বস্তু আছে আমাৰ প্ৰভিজন আছে ত' কি কি আছে আমাৰ ষ্টেট লেভেল চেণ্ট্ৰেল লেভেলত আছে ডি ডি আমাৰ এন ডি এম এ আছে নেচনেল ডিজেষ্টাৰ মেনেজমেণ্ট অথৰিটি আমাৰ ষ্টেট লেভেলত এক কি থাকে এছ ডি এম এ থাকে ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আৰু কি থাকে আমাৰ ডিষ্ট্ৰিক্ট লেভেলত থাকে ডিষ্ট্ৰিক্ট লেভেলত থাকে ডি ডি এম এ ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি হ'ল তোমালোকে এটলিষ্ট এই বস্তুখিনি চাই থবা আৰু এছ ডি মানে আমাৰ যিটো নেশ্যনেল এন ডি এম এ নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি এন ডি এম এৰ যিজন হেড হয় সেইযোৰ কোন কোন হয় বাৰু জানানে তোমালোকে কাৰ আন্দাৰত থাকে এন ডি এম এ কাৰ আণ্ডাৰত থাকে মোদী মোদীৰ আন্দাৰত আছে এন ডি এম এ নেচনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি অকে ত' সেই বস্তুখিনি চালে তোমালোকে অলপমান লগতে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ গোটেই বস্তুখিনি ভালকে চাবা ব্ৰহ্মপুত্ৰৰ গোটেই কোৰ্চটো প্ৰথম ষ্টাৰ্টিঙৰ পৰা শেষলৈকে হ'ল আমাৰ সেই ক'ৰবাৰ য়াৰলং চাংকো যিটো ক'ৰ পৰা কয় নিয়েৰ ডেন টৰ পৰা যদি ফৰ্ম হৈছে হ'ল চেমায়ংডুং গ্লেছিয়াৰ যিটো গ্লেছিয়াৰ নাম হয় কি হয় ঠেমায়ংডোং গ্লেছিয়াৰ তোমাৰ তেনেকুৱা তাৰ পৰা ফৰ্মাইছে গোটেই চ'ৰ্চৰ পৰা যে তাত টি বেটত কি বুলি কয় হ'ল তেনেকে আমাৰ যিটো এটা জ্বৰ্জ এটা এটা বহুত ইউ টাৰ্ণ এটা লৈছে হ'ল ইউ টাৰ্ণটো লৈ পিনে সোমাইছে আমাৰ তেনেকে আমাৰ নৰ্থ ইষ্টত সোমাইছে অৰুণাচলত সোমাইছে অৰুণাচলত সোমাই অসমত প্ৰৱেশ সেই মুখৰ পৰা তিনিখন তিনিখন নদী কি কি নাম কি কি নাম হিং দিহিং দিবাং আৰু লোহিত দিহাং দিবাং আৰু লোহিত অকে তনিখন নদীৰ ক্ষেত্ৰত তোমালোকে সেই মুখৰ পৰা মাউথৰ পৰা একদম খতম হৈ গৈছে যেতিয়ালৈকে সোণকোষ নদী পাৰ হৈ পেলাই যেতিয়া বাংলাদেশত সোমাইছে ব্ৰহ্মপুত্ৰ গোটেই বস্তুখিনি চ'ৰ্চ টু মাউথ তেওঁলোকে সেই বস্তুখিনি চাই থবা যে কি কি কেনেকুৱা হয় এটলিষ্ট এই আপাৰ বেংক বা লোৱাৰ বেংক ট্ৰিবিউটৰিজ খিনি ট্ৰিবিউটৰী খিনি কি কি হয় সেই বস্তুখিনি তোমালোকে চাই থ'বা তাৰপৰা কুৱেশ্যন আছে কোনখন কোনটো বেংকৰ ট্ৰিবিউটৰী হয় তাৰ মাজতে কোনোবাই কুৱেশ্যন কৰিছিলে যে উত্তৰ বাহিনী নদী দক্ষিণ বাহিনী নদী তেনেকুৱা ত' সেই বস্তুবোৰ কনফিউজন বাহিনী মানে হৈছে দক্ষিণৰ পৰা বৈ আহিছে উত্তৰ বাহিনী উত্তৰ বাহিনী নদী উত্তৰৰ পৰা বৈ আহিছে হ'ল ত' বাট বেংক বুলি ক'লে বেংক বুলি ক'লে উল্টা হৈ যায় বেংক বুলি ক'লে নৰ্থ বেংক আৰু চাউথ বেংক নৰ্থ বেংকত আমাৰ সেইখিনি হৈ গ'ল খিনি হ'ল তোমালোকে সেই বস্তুখিনি গোটেইখিনি চাই থ'বা এবাৰ তাৰপৰা কুৱেশ্যন আহিবই অসমৰ অসমৰ কি কি চাবা আৰু বাকীকালচাৰ কুৱেশ্যন এগ্ৰিকালচাৰ কুৱেশ্যন এক্সপেক্ট কৰিব পাৰা অসমৰ হ'ল এগ্ৰিকালচাৰ এটলিষ্ট কিমান জি ডি পি তাৰ ইনপুট দিছে এগ্ৰিকালচাৰ চেক্টৰে বা কিবা যদি ৰিচেণ্ট স্কিম আহিছে এগ্ৰিকালচাৰ ৰিলেটেড কিবা স্কীম হ'ল ত' সেইবোৰ চাবা আহিব কুৱেশ্যন তাৰপিছত তোমালোকে চাবা ৰিচেণ্টলি এইবোৰ টাটা ছেম চেমি কণ্ডাক্টৰ কুৱেশ্যন চেমিকন যিকোনো কুৱেশ্যন ইউ কেন এক্সপেক্ট চেমি কণ্ডাক্টৰ কুৱেশ্যন আহিবই ত' কিবা এটা নহয় কিবা এটা কুৱেশ্যন আহিবই তোমালোকে চাই থবা ভালকে প্ৰভিজনখিনি গোটেইখিনি ক'ত ক'ত আছে ঢলাৰ এতিয়া লগতে আৰু এতিয়া দুটাৰ বাহিৰে আৰু থাৰ্ড নম্বৰ ফৰ্থ নম্বৰ তেনেকে আকৌ আহি আছে হ'ল তেনেকে চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি

ত' কিমান গৰাকী মহিলাক দি আছে ট্ৰেইনিং চাই থবা এইবোৰ আহি যাব পাৰে হল লগতে আৰু কিবা যদিহে ৰিচেণ্টলি ৰিচেন্টলি অসম চ অসমে কিবা এটা কণ্ডাক্ট কৰিছে তোমালোকক মই চাই পেলাই কৈ আছো আমাৰ ভালকে এইখিনি নেশ্যনেল পাৰ্ক খিনিৰ ওপৰত ভালকে চালা আমাৰ ৱাইল্ড লাইফ চেংচুৰি খিনি চালা কিবা যদি নতুনকে ৰিজাৰ্ভ নতুনকে কিবা হৈছে ডিক্লেয়াৰ হৈছে ৱাইল্ড লাইফ চেংচুৰি ডিক্লেয়াৰ কৰিছে সেইখিনি চাই থবা নতুনকে কি কি হৈছে লেটেষ্ট কিবা হৈছে নেকি হ'ল লগতে ৰিজাৰ্ভ ফৰেষ্ট বা আমাৰ ৰামাচাৰ চাইটৰ কথা ৰামাচৰ চাইটৰ কথা তোমাৰ ৰামাচাৰ চাইড আমাৰ কি আছে আমাৰ অসমত অকল এখনেই আছে দীপৰ বিল আছে আৰু বাকী নৰ্থ ইষ্টৰ কি কি ৰামাচৰ চাইড আছে তোমালোকে জানা অভিয়াছলি হ'ল কি আছে ৰামাচৰ চাইদ বাকীকেইটা বাকী কি কি হৃদ আছে জানানে তোমালোকে হেল্ল' আভিক আভিকে জানানে তুমি ৰামাচৰ চাইদ ক'ত ক'ত আছে নামকেইটা চাই থবা হল মিজোৰামত কি আছে হা মিজোৰামত কি আছে বুলি কলা পালা লেক পালা ৱাইটলেণ্ড পালাব নাই তেনেহলে এই ট্ৰেডিঙৰ ৰিলেটেড কিবা ৰিচেণ্টলিম কিবা কিবি বহুত চৰ্চাত আছে ট্ৰেডিঙৰ বেচিক বেচিক খিনি কি কি ইণ্ডেক্স আছে আমাৰ বি এছ চি এন এছ চি এইবোৰ ইণ্ডেক্স হয়

চি বি মই কিন্তু চে বিৰ কথাৰ ওপৰত অলপমান কিবা কিবি কিবা কিবি ডিচকাছ কৰিছিলো আই থিংক চে বি ৰ ওপৰত ত' মই পেৰা অলিম্পিকৰ কথা কলো তোমালোকক ৰাইট পেৰা অলিম্পিকৰ ওপৰত চাবা অলপমান ত' আৰু লগতে তোমালোকৰ বহুত নিউজত আছিলে ৰাচেল কিবা ভাইপাৰ ভাইপাৰ নিউজতো চাই থবা কোনোবাই জানা নেকি বাৰু ৰাচেল ভাইপাৰৰ চাইণ্টিফিক নেম বহুত নিউজত আছিলে অসমত কোনোবাই আনি পেলাই কি কৰিলে সেইটো আনি পেলাই এৰি দিলে ত' সেইটো কি হয় সেইটো কি স্পীচিছ বুলি কয় বাৰু ফৰেইন ইনভেন স্পেচিছ হৈ গ'ল হা ত' সেইটো বস্তু আহি যাব পাৰে একো ডাঙৰ কথা নহয় আমাৰ হেৰি গল পোন্ধৰ আগষ্ট গ'ল পোন্ধৰ আগষ্টৰ কাৰণে আমাৰ যিখন ফ্লেগৰ ওপৰত সেইখিনি চাই থ'বা ফ্লেগৰ ৰেচিঅ' ৰেচিঅ' কি হ'ব লাগে ৰেচিঅ'টো কি বা কি কি কালাৰ কি মিন কি কি মিন কৰে এইবোৰ একদম সৰু সৰু চিম্পুল চিম্পুল এক্সপেক্ট কৰিব পাৰা বাট যদিহে বুলি পেলাই নিজৰে বহুত দুখ লাগে চাই থবা এইবোৰ ভুল নকৰিবা কেতিয়াও তাৰপিছত তোমালোকে ৰিচেণ্টলি কি কি এৱাৰ্ড পাইছে অসমৰ পৰা সেইখিনি কষ্ট নিজে কৰিবা চব ফালৰ স্পৰ্টছৰ ছেকশ্য়নত হওক হ'ল লিটাৰেচাৰ আমাৰ লিটাৰেচাৰ কি কি এৱাৰ্ড থাকে গোটেইখিনি এৱাৰ্ড তোমালোকে চোৱা সাহিত্য একাডেমীৰ পৰা আৰম্ভ কৰি তোমালোকৰ হেৰি তোমাৰ কি আছিলে

মানে কেনেকুৱা এপ্ৰচ টো কৰো এক্সাম যেনো আহি গল ছাৰ অকে অকে মেথছৰ মেথছৰ কথা আমাৰ আমি মেথছৰ ক্লাছ হৈ আছে আমি হিৰক ছাৰ ক্লাছ কৰি আছে অলৰেডি তোমালোকক বস্তুবোৰ দি আছে গোটেই বস্তুখিনিতে তো এই বস্তুটো যিটো তোমাৰ কোৱাৰিটো হয় সেইটো হিৰক ছাৰে ক'ব হিৰক ছাৰ মেথছৰ যিবোৰ পি ভি এছ চিৰ পেপাৰ আছে মানে গেট লেভেলৰ কাৰণে সেইটো লেভেলৰ কৈছিলে নাই যিবোৰ আগতে কৰাইছিলে মানে আহি গৈছিলে চ' মানে ডাইৰেক্ট কপি পেজ কৰি দিয়ে ভেলুকেইটাও চেঞ্জ নকৰে আমাৰ সেইবোৰ বহুকেইটা ক্লাছ কৰা হৈছে টপিক ৱাইজো কৰা হৈছে আৰু কিছুমান মিছিলিনিয়াছ কৰা হৈছে চ' সেই ক্লাছবোৰ অলৰেডি ইউটিউবতে আছে গোটেইখিনি তোমালোকে চাই চাব পাৰিবা সেইখিনি চাবা মেথছৰ সেইখিনি চালে হৈ যাব আৰু দুটামান টপিক আছে আমি সেইকেইটাও কৰাই দিম কিন্তু এটলিষ্ট মানে মেথছৰ বহুত কিবা টান নাহে হা বহুত টান চাব নালাগে জাষ্ট কোনোবাই যদি আৰ এছ আগৰৱাল ফল' কৰিছা প্ৰথম ছয় সাত মানে দহ নম্বৰলৈকেতো ইজি আহে ন তাৰপিছতখিনি বহুত টান আহি যায় সেই প্ৰথমৰ সেই ছয় সাতটা কুৱেশ্যন ডিচকাছ কৰি মানে প্ৰেক্টিচ কৰিলেও এনাফ টপিক ৱাইজ যদি কৰা আৰু এতিয়াতো টপিক ৱাইজ কৰিব টাইমো নাই চ' সেই কুৱেশ্যনখিনি চাই যোৱা তাৰপৰাই কমন আহি যাব কাৰণ সেই কুৱেশ্যনবোৰ ডাইৰেক্ট ভেলুকেইটাও চেঞ্জ নকৰাকৈ দি দিয়ে আৰু সেইটো লেভেলৰ আল্টিমেটলি যদি চেঞ্জো কৰে তেতিয়া গম পাবা যে সেইটো লেভেল হৈ থাকিব তাতকৈ বেলেগ কিবা নাহে আৰু লগতে ছাৰে যিখিনি কৰি আছিলে বহুত ইম্পৰ্টেণ্ট হয় গোটেইখিনি চাবা আৰু লগতে অসমৰ ৰিলেটেড যিবোৰ এৱাৰ্ড আছে যেনে লোকনাথ লোকপ্ৰিয় গোপীনাথ বৰদলৈ নেশ্যনেল ইউনিটি এৱাৰ্ড কোনে পাইছিলে কৃষ্ণকান্ত হেণ্ডিক এৱাৰ্ড তাৰপিছত সতী ৰাধিকা এৱাৰ্ড শিল্প সৈনিক সেইবোৰ সেইকেইটা এৱাৰ্ডবোৰ চাবা আৰু নেক্সট পদ্মশ্ৰী কোনে কোনে পাইছিলে দুহেজাৰ তেইছত জানানে বাৰু

অসমত ৰঞ্জন গগৈ অসম গৌৰৱ কোনে পাইছিলে পাণ্ডে বৰুৱা যেতিয়া এৱৰ্ড হয় সেইটো কোনে দিয়ে বাৰু দিয়ে আৰু দুহেজাৰ কোনে পাইছিলে বাৰু দুহেজাৰ তেইছত পাইছিলে ৰেহেন্দ্ৰ নাথ ব্ৰহ্মা আৰু তেওঁ কিহৰ কাৰণে পাইছিলে গলপৰীয়াৰ লোকগীত ছিংগাৰ আছিলে তেওঁ ঠিক আছে

আছাম গভমেণ্টে এক কোটি টকাৰ ইঞ্চুৰেঞ্চ হ'ল তাৰপিছত আমাৰ যিখিনি ৰিচেন্টলি মিনি কেবিনেট মিনি কেবিনেট মানে কি আৰু আমাৰ তিনিখন জেগাত তিনিটা জেগাত আমাৰ দুটা জেগাত মিনি টেৰিট হ'ব আৰু সেইকেইটা জেগাত কি কি হয় তোমালোকে জানা অলৰেডি এটা ডিব্ৰুগড় হয় আৰু এটা কি ডিব্ৰুগড় আৰু শ্বিলচৰ ডিব্ৰুগড় শিলচৰ কি হ'ব থাকিব আমাৰ মুখ্যমন্ত্ৰীয়ে তাত বহিব তেনেকুৱা সেইবোৰ ক্লছ ছিক্সৰ কথা চাব ক্লাছ চিক্সৰ অকণমান বস্তু বেছিকৈ চাই থবা নিজত আছিলে কি কি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লেভেলত হওক কি আছিল ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি নহয় আমাৰ কি কি হৈছিলে এডুকেশ্যনৰ চেক্টৰী ৰিফাইনেৰী ফৰ্ম হৈছিলে যিটো গুৱাহাটী ৰিফাইনেৰী হয় সেইটো গুৱাহাটীত হয়নে নুমলীগড়টো হয় নুমলীগড়টো হয়নে গুৱাহাটী লগতে আমাৰ কলাক্ষেত্ৰ শংকৰদেৱ কলাক্ষেত্ৰ হৈছিলে লগতে আৰু আৰু কি আছিলে ধলাশদিয়া ব্ৰীজখন আছিলে চাগে তেনেকুৱা এখন ব্ৰিজখন ধলাশদীয়া ব্ৰীজখন আই থিংক অসম একৰ্ডৰে এটা এটা প্ৰভিজন আছিলে প্ৰভিজন এটা পাৰ্ট আছিল কিবা এটা আছিলে তেনেকুৱা তেনেকে সেই ক্লাছ চিক্সৰ কথা অলপ চাই থবা আমাৰ কি হয় আমাৰ অসমখন কাৰণত পৰে বাৰু কোনটো হেৰি ভিতৰত পৰে শিক্ষা সেইটো শিক্ষা সেইটো এপৰ কথা চাই থবা শিক্ষা সেইটো এপৰ কাৰণে অসম চৰকাৰে অসম চৰকাৰে কি আছিলে গ'ল্ড এৱাৰ্ড গ'ল্ড অ'নাৰ পাইছে দেই মনত ৰাখিবা তোমালোকে গতিকে এইটো ইম্পৰ্টেণ্ট হৈ যায় গ'ল্ড গ'ল্ড অ'নাৰ পাইছে শিক্ষা সেইটো অসম যিটো এপ হয় ই তাৰ কাৰণে ই গভৰ্নেন্সৰ ছেকশ্য়নত ই গভৰ্ণেঞ্চ এৱাৰ্ড পাইছে বে মানে গ'ল্ড মানে কি বেষ্ট হয় আৰু ত' শিক্ষা সেইটো অসম চৰকাৰে পাইছে যিটো এপ আছিলে মানে অসম চৰকাৰে যিটো যোৱাবাৰ এক কোটি গছ ৰুইছিলে এইবাৰ কিমান আছিলে আৰু মেইনলি টাইপৰ সুধে কিছুমানটো যেনে কান্তি আৰু কেপিটেল এইবোৰটো সুধিবই সেইবোৰ চাবা যিবোৰ লগত আমাৰ গভৰ্ণমেণ্টৰ ৰিচেণ্টলি কিবা ডিল হৈছে তেনেকুৱাবোৰ ইম্পৰ্টেণ্ট হয় যেনে ৰাছিয়া ইউক্ৰেইন এইবোৰতো পূৰা নিউজত আছে ন তাহাঁতৰ কেপিটেল কি হয় বা কাৰেঞ্চি কি হয় এইবোৰ চাবা আৰু ইণ্ডিয়াৰ বাউণ্ডেৰী মানে মেপ ষ্টাডি কৰিব লাগে হা মেপখনৰ ওপৰে ওপৰে আমাৰ ইণ্ডিয়াৰ চাৰিওফালে কি কি আছে বা আমাৰ অসমখনৰ চাৰিওফালে কি কি আছে কোনখন ষ্টেটৰ লগত চবতকৈ বেছি মানে লেণ্ড বাউণ্ডেৰী আছে বা কোনখনৰ লগত আটাইতকৈ কম আছে বা ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী কাৰ কাৰ লগত আছে সেইবোৰ চব চাই যাবা সেইবোৰ ইম্পৰ্টেণ্ট হয় আৰু মেইনলি পঢ়া এতিয়া চোৱা যি তোমালোকে কিছুমান অলপ মানে যদি ষ্টেটেজি এটা বনাই লোৱা ধুনীয়াকৈ এডিয়াৰটো ক্লিয়াৰ হৈ যাব কি কৰিব লাগিব চাপ'জ এপ্টিটিউড আৰু ৰিজনিং তোমালোক বহুত মেথছত উইকো হ'ব পাৰা কিন্তু মেটাৰ নকৰে কাৰণ ইয়াত যিটো টাইপৰ মেথছ আহে বহুত জীপ মেথছ আহে তুমি অপশ্যনটো চাই পেলাই আনচাৰ ল'ব পাৰিবা ঠিক আছে আৰু তাৰ কাৰণে কি কৰিব লাগিব এটলিষ্ট বেচিকখিনি প্ৰেক্টিচ কৰা বহুত কিবা ডেপ্টত যাব নালাগে আমাৰ ক্লাছটো বহুত কৰা হৈছে দেই মেথছৰ অলৰেডি ছয় সাতটামান মেথছৰে ক্লাছ দিয়া হৈছে বেছি দিয়া হৈছে ছয় সাততকৈ আগৰ ক্লাছ তিনিটামানো আছিলে চ' সেইখিনি মেথছৰ গোটেইখিনি চাই দিয়া মেথছত ৰিজনিং এইকেইটা ৰিজনিংটো ইজি হয় ন ইয়াৰ পৰা গোটেই গোটা মাৰ্কছ আনিব পাৰিবা মানে ফিফটি মাৰ্কছ আহি গ'ল ইংলিছত কিমান আছে ছিক্সটি মাৰ্কচ সেই ছিক্সটি মাৰ্কচ তোমালোকে ধুনীয়াকৈ অলপ ইংলিছটো হয় অলপ প্ৰেক্টিছ কৰিলে হ'ল ধুনীয়াকৈ থ'ব মানে মাৰ্কচটো থ'ব পাৰিবা আৰু বাকী জি কে পৰচন জি কে পৰচনৰ কথাটো নেজানো মানে কিমান মাৰ্কছ আনে আহিব মানে কেনেকুৱা পেপাৰ আহে কিন্তু তাতো এভাৰেজ মাৰ্ক এটা আহি যাব চবৰ কাৰণে একে আহিব কিন্তু এই পৰ্যনকেইটা যিকেইটা কৈছোঁ যোনে ভালকৈ প্ৰেক্টিচ কৰি আছে তাহাঁতৰ এই পৰ্যনকেইটাত বহুত ভাল মাৰ্কচ আহি যাব চ' আল্টিমেটলি জি কে বা গোটেই জি এছ গোটেই চিলেবাছটোত ছিক্সটি ফাইভ মাৰ্কচ আছে হা থাৰ্টি প্লাছ থাৰ্টি ফাইভ চ' তাৰপৰা চবে এভাৰেষ্ট আহিব তাৰ কাৰণে পঢ়ি থাকা কিন্তু বাকী ক্ষেত্ৰত ভালকৈ লগা কিহৰ কাৰণে সেই হাণ্ড্ৰেড টেনটো বহুত ইম্পৰ্টেণ্ট হয় কিন্তু হাণ্ড্ৰেড টেনটোৰ ভিতৰত ভাল স্ক'ৰ এটা আন দিব পাৰিবা তোমালোকে আৰু নিগেটিভ মাৰ্কিং নাযায় আৰু সেইবুলি বহুত কমো নাযায় দেই কাৰণ যোৱাবাৰ কিমান যোৱাবাৰ চাৰি লাখে কৰিছিল নেকি আৰু এইবাৰতো বাৰ লাখ নে তেৰ লাখে কৰিছে গ্ৰেজুৱেট লেভেলৰটো আল্টিমেটলি একো নাই পঢ়ি থাকা মানে এতিয়া সেইবোৰ মানে ডিমটিভেট বা ডিপ্ৰেছ হৈ যে মানে ইমান পষ্ট আছে বা ইমান এপ্লাই কৰিছে মই কেনেকৈ পাম আৰে তোমাক এটা প'ষ্ট লাগে আৰু প'ষ্ট এটা দুটা নাই ন চাৰি হাজাৰ হাজাৰ প'ষ্ট আছে তাৰ পৰা পাব নোৱাৰিবা নেকি অলপ জাষ্ট লাগা ভালকৈ লাগা ধুনীয়াকৈ পাবা আৰু চবতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছে নিগেটিভ মাৰ্কিং আছে ন চ' চব বস্তু এটেম্প কৰিব নাযাবা যদি অ'কে যদি এটেম্প কম হৈ গৈছে তেন্তে এটেম্প কৰিবা কাৰণ মানে সেইটো যদি ফিফটি ফিফটি যদি থাকে তেতিয়া আল্টিমেটলি ৰিস্ক ল'বাই কাৰণ এটা এভাৰেজ মাৰ্কটো পাবই লাগিব হাণ্ড্ৰেড প্লাছ পাবই লাগিব হাণ্ড্ৰেড টেন মান চল্টিমেটলি তাৰ কাৰণে কি কৰিব লাগিব মানে অ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ যিবোৰ মানে জানা কুৱেশ্যন চাপ'জ বা যিবোৰ অলপ ফিফটি ফিফটি জানা সেইবোৰ এটেম্ট কৰিবা আৰু বাকী অলৰেডি বোলে ভাল কুৱেশ্যন এটেম্ট কৰিলে ওৱান ফিফটি এটা কুৱেশ্যনৰ ভিতৰত হাণ্ড্ৰেড প্লাছ অলডি কৰিলে তেন্তে অলপ মানে কনচিয়াছ হ'ব যে যিটি কুৱেশ্যন এটেম্ট কৰি পেলাই নিগেটিভ আহিবা তেতিয়া আকৌ বেছি বেয়া হ'ব আৰু তোমালোকক এইখিনিতে কৈ দিওঁ হেৰিবোৰ আমাৰ যিহেতু বৰষুণ বৰষুণ বহুত বেছি হৈ আছে কিবা হৈ আছে ত' তাৰ কাৰণে আমাৰ যিটো আমাৰ যিটো ৰেইনফলৰ কাৰণে যিটো ফৰকাষ্টিং কৰে ত' ৰেইনফলৰ ফৰকাষ্টিংটো কোনে কৰে বাৰু আই এম ডি ইছু কৰে হয় নে নহয় ত' আই এন ডি আই এন ডি কি হয় ইণ্ডিয়া মেটেৰিঅলজিকেল ডিপাৰ্টমেণ্ট হয় তেহেঁতে কি কৰে কালাৰ কোড কালাৰ কোড হিচাপে আমাৰ ৱাৰ্ণিং মানে এইটো চিগনেলটো দিয়ে কালাৰ কোড হিচাপে দিয়ে কালাৰ কোড কি কি হৈছে তেনেকুৱা গ্ৰীণ থাকে য়েল্ল' থাকে অৰেঞ্জ থাকে ৰেড থাকে তো শুনিলে মানে দেখিলে চিম্পলি তেনেকুৱা লাগিল হয় গ্ৰীণ মানে হৈছে একো নাই নালাগে কৰিব ডেফিনেটলি ভেৰি ল' চান্স য়েল্লো মানে হৈছে কি বি মানে সাৱধান হৈ থাকিব গৈছে বি এৱেৰ য়েল্লো মানে হৈছে বি এৱেৰ ল' অকে ত' মিডিয়াম যিটো হয় মিডিয়াম যিটো আমাৰ অৰেঞ্জ সেইটো কি কয় কিবা এটা ল'বৰ কাৰণে কি কৰি থাকিব তোমালোকে প্ৰিপেয়াৰ হৈ থাকা আৰু হাই হৈছে হাই যিটো এলাৰ্ট হয় সেই হাই এলাৰ্টটো কি হয় ৰেড কালাৰ ৰেড কালাৰটো হয় টেক একচন সেইখিনি সময়ত ডেট মিনচ ইউনিক টু টেক একচন এক ল'ব লাগে ত' ৰেড সেইবোৰ তেনেকেই জাৰি কৰে কালাৰ কোডবোৰ জাৰি কৰে আই এম ডি এ জাৰি কৰে হ'ল ত' তোমালোকে সেইবোৰ অকণমান চাই থবা যে কালাৰকোড যিবোৰ দিয়ে আই এম ডি যিটো হয় তাৰ আন্দাৰত আছে আমাৰ গভমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰি অফ আৰ্ট চাইন্সৰ আন্দাৰত আছে আৰ্ট চাইঞ্চ মন ৰাখিবা চ' এইবোৰ যিবোৰ দিয়ে আই এম ডি ই যিবোৰ আমাৰ আমাৰ মোবাইললৈ কেতিয়াবা মেছেজ আহে তোমালোকে দেখিছা হল ত' ত' সেইবোৰ আমাৰ হেভি ৰেইনফল হওক বা তেনেকুৱা আৰ্থকুৱেক কিবা হ'লে তেনেকুৱা হলেও আই এম ডি এ কি কৰে ইছু ইছু কৰে হ'ল তেনেকুৱা এলাৰ্ট ইছ্যু কৰে ত' কোনখন মিনিষ্ট্ৰীৰ আণ্ডাৰত মিনিষ্ট্ৰি অফ আৰ্থ চাইন্সৰ আণ্ডাৰত আছে আৰু আৰু একো নাই আৰু এইটোৰ ওপৰত ইমানখিনি জানিলেই হৈ যায় এন আৰ লগতে মনত ৰাখিবা মৌচম যিটো হয় মৌচম মেহদুত আৰু নামিনী এই তিনিটা এপ হয় হা মনত ৰাখিবা তোমালোকে যিহেতু ই গভৰ্নেন্সৰ কথা থাকে সততা আহি থাকে ত' এই আই এম ডি ৰে হয় ইণ্ডিয়া মেটৰলজিকেল ডিপাৰ্টমেণ্টৰে হয় মৌচম মানে লকেশ্যন স্পেচিফিকেলি ফকাচ কৰে বা ৱৰ্ণিঙৰ কাৰণে মৌচম মেহদুত হৈছে কি থাকিলে এডভাইজৰি দিবৰ কাৰণে দামিনীটো কি হয় লাইটনিং আমাৰ যিটো লাইটনিং হয় যিটো বিজুলী ঢেৰেকনিং ইমানখিনি নালাগে মেহদুত দামিনী তিনিটা তোমালোকে নাম কেইটা বনৰেখা আই এম ডি কি হয় মিনিষ্ট্ৰি অফ আৰ্থ চাইন্স আৰু এইটো কি আমাৰ কাৰণেই হয় বেচিকেলি বোকা ভাওনা কথা সিদিনা কৈছিলো বোকা ভাওনা বোকা ভাওনা ক'ত হয় সিদিনা মই গ্ৰুপত দিছিলো তেনেকুৱা বোকা ভাওনা চিৰাজুলি সত্ৰত হয় ঢেকীয়া জুলি ঢেকিয়াজুলিৰ চিৰাজুলি সত্ৰ আহি যাব পাৰে সেইটো মহিলাসকলে চেলিব্ৰেট কৰে সেইটো বোকা ভাওনা ফেষ্টিভেল যিটো হয় ঢেকীয়া জুলিৰ চিৰাজুলি সত্ৰ এতিয়াতো এনেকুৱা দি দিব পাৰে টক্ৰি চেয়াৰ কোৰ হয় টক্ৰিট শ্বেয়াৰ যিটো হয় ৰিচেণ্টলি ভেনিছ আমাৰ ভেনিছে কিবা তাত এক্সিবিশ্যনত নৰ্থ ইষ্টৰে হয় টক্ৰিট শ্বেয়াৰ যিটো চুকি হয় টক্ৰিট চেয়াৰটো সেইটো এৰ কোনোবা নাগালেণ্ডৰ পৰা গৈছিলে নামটো মানে প্ৰকাশ শুনি থোৱা টক্ৰিট চেয়াৰ নাগালেণ্ডৰ হয় ভেনিছত হেৰি হৈছিলে তো আহি কিবা কিবা ফৰ্মত দি দিব পাৰে গুৱাহাটী হাই কোৰ্ট ইজন মিজোৰাম এণ্ড অৰুণাচল প্ৰদেশ কমন হাই কোৰ্টটো মানে কি হয় বুজি পোৱা নাই কমন মানে

মিনছ তাৰ কিবা কেছ হয় হাইকোৰ্টৰ ৰিলেটেড কিবা কেছ হলে থাকিলে আমাৰ গুৱাহাটী হাইকোৰ্টত মানে সেইটো বস্তুটো প্ৰচিডিং খিনি হব এটা বুজিলে নে হয় স্যার বুজিলো কিন্তু ওকে ওকে তো আই থিংক তোমালোকৰ এটা কুইজ হব হিৰক স্যার এটা কুইজ কুইজ হলে আমি কুইজটো ষ্টার্ট কৰি দিম এটা হেৰি এটা কথা কওঁ গুৱাহাটী হাইকোৰ্টখন কেতিয়া হৈছিল গম পাই নেকি আমাৰ গুৱাহাটী আছিলে এতিয়াও তিনি চাৰিখন আছেগৈ চ' সেয়াই আৰু সেইটো কাৰণে মানে গুৱাহাটীখন তিনিখন চাৰিখন ডিষ্ট্ৰিক্টৰ আছিলে তেনেকে পণ্ডিচেৰীখন কেইবাখনো আছিলে মানে পণ্ডিচেৰী বা দমনেন ডিঅ কাৰ আছিলে চাবা

ডিনাৰ টাইমো হৈছে চ' কুইজটো এতিয়াই দিওঁ নে চাৰে দহটাৰ পৰা দিওঁ তোমালোকে কোৱা খাই লব পাৰিবা ধুনীয়াকে কাৰণ থাৰ্টি ছেকেণ্ড এনাফ টাইম ঠিক আছে ভালকে কুইজ বা কুৱেশ্যনবোৰ ভালকে কৰি যোৱা আৰু এনি ডাউট থাকিলে মই আছো বিদ্যুৎ ছাৰ আছে পাৰ্থ ছাৰ আছে আমাক সোধা আমি যিমান পাৰো তোমালোকে হেল্প কৰিম যেতিয়াই নহওক ঠিক আছে বহুত ভালকৈ পঢ়া এতিয়া টাইম বহুত কম আছে আৰু আৰু এটা কথা কওঁ হা এতিয়া চাবজেক্টিভ বেছি পঢ়ি থাকিব নালাগে কাৰণ টাইম বহুত কম আছে ন চ' যিমান পাৰো এম চি কিউ হিচাপে পঢ়িব যোৱা মানে এম চি কিউ হিচাপে যিমান মনত ৰাখে যদি কিবা কনফিউজন লাগে লাগিলে চাই দিয়া সেই টপিকটোৰ ওপৰত এম চি কিউ কিছুমান বস্তু মোৰ মনত ৰাখিবটো নোৱাৰি ন তেনেকুৱা বস্তুবোৰ চাই দিয়া কিন্তু বেছি ডেপ্টত পঢ়ি থাকিব নালাগে এতিয়া একেবাৰে টাইম নাই চ' এম চি কিউ যিমান পাৰা কৰা যিমান পাৰা মোক দিয়া মোকটো ইম্পৰ্টেণ্ট হয় কিন্তু মানুহে ইনভেষ্টমেণ্ট য'ত কৰিব লাগে সেইবোৰত কৰিব লাগে তোমালোকে বহুতে মোক লোৱা আছে কিন্তু টেষ্ট দিয়া নাই চ' টেষ্টবোৰ দিয়া যিসকলে লোৱা নাই অলৰেডি ফ্ৰীতে বহুত আছে সেইখিনি হলেও দিয়া চ' আমি বাৰে বাৰে কৈ আছো যে কাৰোবাৰ যদি পইচাৰো প্ৰব্লেম আছে আমি বস্তুবোৰ ফ্ৰীতে কৰিবলৈ ৰেডি আছো কিন্তু সেইটোৱে আৰু জাষ্ট তোমালোকৰ এটা ডিটাৰমিনেশ্যন লাগিব যে অ'কে ইণ্টাৰেষ্টেড হয় বস্তুটোৰ কাৰণে বা মানে কিমান নিজকে টাইম দিব পাৰিছে সেইটো ইম্পৰ্টেণ্ট হয় ন চ' পূৰা ক্ৰিষ্টেল ক্লিয়াৰ হোৱাৰ ফ'কাছ হোৱা চিৰিয়াছ মেইনলি ডিচিপ্লিন মেইনটেইন কৰি আনিও চাকৰি পাবা এতিয়া ঠিকে আছে দিয়া দীঘলীয়া নকৰোঁ অলৰেডি কুইজ আছে অলৰেডি কুইজটো জইন কৰা দে বিদ্যুৎ ছাৰ হ'ব কুইজটো তোমালোকে এটেণ্ড কৰি ল'বা গ'লা গুড নাইট দিব নাইট নাইট দিব